এই ডিজিটেল প্লেটফৰ্ম ফৰ এ বেটাৰ ফিউচাৰ। তো আমি আপোনালোকৰ ওচৰলৈ আৰু আহিছোঁ হেল্পফুল এই কিছুমান কুৱেশ্যন লৈ পেলাই, যি আপোনালোকক বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত সহায় কৰিব। তো প্ৰথম আমি চাব বিচাৰিছোঁ, ইট ইজ হেল্পফুল ফৰ পঞ্চায়ত ছেক্ৰেটেৰিয়েট এনি এটা গ্ৰুপছ অফ ইন আছাম। তো আছাম ছেক্ৰেটেৰিয়েট যিমানখিনি পোষ্ট ওলাই আছে বৰ্তমান পৰীক্ষা হ'বলৈ গৈ আছে 21 তাৰিখে, সেই পৰীক্ষাৰ ওপৰত এইখিনি কুৱেশ্যন আপোনালোকৰ কামত আহিব। পি এন আৰ ডি আছাম ৰিক্ৰুইটমেণ্টৰ যিখিনি আছে প্ৰচেছ আছাম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত, তাৰ কেইটামান কুৱেশ্যন আমি আজি দিব চেষ্টা কৰিছোঁ। ইয়াৰে আপোনালোকক বহুতখিনি হেল্পফুল হ'ব। তো আমি লাহে লাহে আৰু কুৱেশ্যন আনিম আপোনালোকৰ মাজলৈ। তো ফাৰ্ষ্ট কুৱেশ্যন আমি আৰম্ভ কৰিছোঁ, আছাম ৱাজ ছেপাৰেটেড ফ্ৰম বেংগল এণ্ড ৱাজ পুট আণ্ডাৰ চিফ কমিছন ইন দ্য ইয়াৰ ইট ইজ ইন 1874। এইখন আপোনাৰ অসম সংৰক্ষণ আছিলে পুৰণা, বেংগল আৰু অসম একেলগে থাকি, কিন্তু পিছত আপোনাৰ 1874ত বেংগালৰ পৰা অসমখনক পৃথক কৰি দিয়া হ'ল। দ্য এনচিয়েণ্ট নেম অফ কাছাৰিজ ইট ইজ হিৰিম্বা। তো কাছাৰৰ এইখিনি নতুন চাব ডিষ্ট্ৰিক্ট, টাউন, ভিলেজ, চিটি ব্লক, সেইখিনি আপোনালোকে জানিব পাৰিব নতুনকৈ। মাধৱদেৱ ইজ এডুকেটেড ইন দ্য স্কুল এট বান্দুকা, মেইনটেইন এণ্ড টট বাই ইট ইজ মুকুন্দ অধ্যাপকা। তেওঁৰ আণ্ডাৰত মাধৱদেৱে এডুকেশ্যনটো শেষ কৰিছিলে, শিক্ষা লৈছিলে। হুইজ দ্য ফলোয়িং ৱাজ দ্য ফাৰ্ষ্ট আহোম ৰুলাৰ টু অফিচিয়েলি একচেপ্ট হিন্দুজিম। প্ৰথম অফিচিয়েলি কোনে হিন্দুজিম একচেপ্ট কৰিছিলে, সেইজন আছিলে জয়ধ্বজ সিংহ। তেওঁ 1648ৰ পৰা 1663লৈকে অসমত ৰাজত্ব কৰিছিলে স্বৰ্গদেৱ জয়ধ্বজ সিংহ। এওঁ ভগনীয়া ৰজা হিচাপেও জনা যায়, যিটো ইম্পৰ্টেণ্ট, ভগনীয়া ৰজা হিচাপে জয়ধ্বজ সিংহক জনা যায়। ইয়াৰ কাৰণটো হৈছে মিৰ জুমলাই ছেকেণ্ডে যেতিয়া অসম আক্ৰমণ কৰিছিলে, তেওঁ নামৰূপৰ জেগাত পলাই গৈ পেলাই আশ্ৰয় লৈছিলে। তো সেইবাবে তেওঁৰ নামটো ভগনীয়া ৰজা হিচাপে থাকি যায়। মেজৰ পাৰ্ট অফ কছাৰী কিংডম ৱাজ অকুপাইড বাই দ্য আহোম ডিউৰিং দ্য ৰেইন অফ ইট ইজ চুহুংমু। এওঁ আমি মনত ৰাখিবলগীয়া 1497-1539লৈকে আছিলে। তেওঁক স্বৰ্গনাৰায়ণ বা দিহিঙীয়া ৰজা বুলি জনা যায়। দ্য আহোম চেণ্টাৰ্ড আছাম থ্ৰু, আহোমসকল অসমত সোমাইছিলে বাটকাই পাছৰ থ্ৰুদি। ফ্ৰম হুজ ৰেইন ৱাজ সংস্কৃত লেংগুৱেজ ইউজ অন আহোম কুইন্স ইজ ৰুদ্ৰ সিংহই প্ৰথম সংস্কৃত লেংগুৱেজটো, সংস্কৃত ভাষাটো আহোম মুদ্ৰাত দেখা কৰিছিলে। তেওঁ ৰুদ্ৰ সিংহ এজন আমি মনত ৰাখিবলগীয়া ব্যক্তি। এওঁ আছিলে গদাধৰ সিংহৰ আৰু জয়মতীৰ পুত্ৰ। এওঁ জয়মতীৰ কুঁৱৰীৰ মেমৰিত জয়সাগৰ টেংকটো বনাই থৈ গৈছিলে। মুলাগাভৰ ডাইট ফাইটিং ইঞ্জিনছ দুৰ্গ। দ্য ফাৰ্ষ্ট বেটল ফট বাই দ্য আহোমছ এগেইনষ্ট মোগল ৱাজ ইট ইজ ভৰালী যুদ্ধত তেওঁলোকে কৰিছিলে। দ্য ফাৰ্ষ্ট আহোম বৰবৰুৱা ৱাজ মোমাই তামুলী বৰবৰুৱা আছিলে। দ্য আহোম কিং চুদাংফা ৱাজ বেটাৰ নন বাই হুইচ অফ দ্য ফলোয়িং নেম। চুদাংফাক আমি বামুণী কোঁৱৰ হিচাপেও জনা যায়। অন দ্য চাৰ্জ অফ হুইচ অফ দ্য ফলোয়িং ক্ৰাইম ৱাজ কুশল কোঁৱৰ হেণ্ড ইন ৰিং দ্য কোৱাইট ইণ্ডিয়া মুভমেণ্ট। কুশল কোঁৱৰে কোৱাইট ইণ্ডিয়া মুভমেণ্টত আতঃপ্ৰোতভাৱে জড়িত আছিলে আৰু ডিৰেইলমেণ্ট অফ এ ট্ৰেইন এট বৰপথাৰত ডিৰেইলমেণ্ট কৰাৰ সময়ত তেওঁক ব্ৰিটিছৰ আদালতে ধৰা পেলাই ফাঁচীৰ অৰ্ডাৰ দিছিলে। আৰু 15 জুন 1943 4:30 AM যোৰহাট জেলত তেওঁক ফাঁচি দিয়া হৈছিলে। হৰ্ষদেৱা অৰ শ্ৰী হৰ্ষা এ ফেমাছ কিং বিলং টু হুইচ ডিনেষ্টি ইট ইজ চালাস্তাম্বা ডিনেষ্টি ইন আছাম। ৱেন ৱাজ বেংগলী ইণ্ট্ৰডিউচ এজ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন এজ 1837 1837 বেংগলী অসমত ইণ্ট্ৰডিউচ কৰা হৈছিলে এজ এ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন। এলং উইথ পিয়লি ফুকন হু ৱাজ হেংড ইন 1830 ইট ইজ সেৱৰাম দলিয়া। ৱেন ৱাজ আছাম ভাষা উন্নতি একাডেমী সভা ফৰ্ম ইজ 1888 1868 হু ইজ নোন টু বি দ্য ফাউণ্ডাৰ অফ আছাম এছ'চিয়েশ্যন ইট ইজ মানিক চন্দ্ৰ বৰুৱা। আছাম এছ'চিয়েশ্যনৰ প্ৰথম ফাউণ্ডাৰ আছিলে মানিক চন্দ্ৰ বৰুৱা। ৱেন ডিড আছাম হোষ্ট ইটছ ফাৰ্ষ্ট অনলি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ছেশ্যন ইট ইজ 1926 1926 কৰা হৈছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফাৰ্ষ্ট ছেশ্যনটো। চৰ্যাপদ one of the earliest written literature found in Assam were written for which of the following purpose? It is to publicize the ideas of buddhist religion buddha sokolor ji dharma tar idea bu publish koribo gane sarjapad tu byabohar kara hoisile sarjapad. Who was the first editor of the Assamese periodical Jonaki? Jonaki kakot kono prathom editor kon asile eu asile Chandra Kumar Agarwala. ইয়াৰ আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হৈছে যে এই মেগাজিনখন পাব্লিছ ফ্ৰম ফাৰ্ষ্ট পাব্লিছ ফ্ৰম কলকাতা ইন 1889 1899 চনত এইখন ফাৰ্ষ্ট পাব্লিছ হৈছিলে আৰু কলকাতাৰ পৰা পাব্লিছ হৈছিলে।
who has compiled and published the first Assamese dictionary in 1867. It is Miles Bronson. Pratham Ahomya Abhidhan Tiam published Kurasila. Which one is the first modern Assamese play? First modern Assamese play asile Ram Navami. Ram Navami. First modern Assamese play asile. Which one is the considered as the first Assamese sonnet? Asile Priyotomar Sithi. Assamese sonnet kobita Pratham. What does the Charit Puthis written from the end of 16th century to early years of 18th century mainly contain? That biographies likha hoisile mainly Sankardev Madhavdev ba anya Vaishnav dharma kolor poet ba saints kolor babe. Yet kora hoisile. Which of the following poem is considered as the first romantic poem in Assamese? It was asile Bon Kuori. Kathunivari Ghat, a collection of short stories, was written by Mohim Bora. Kathunivari Ghat, like he said, yet take it at a short story collection of Suti Balpur collection. Who had a pen name of Rasna Bora? Rasna Bora, important question. Maximum Dekhaze, Birinsi Kumar Bora, pen name of Sela Rasna Bora. Who is known as Dhanikovi? Dhanikovi is a Katana, Binanda Sandra Bora. তো এখানে আসলে আজি বিষয়ে তো আপোনালোকে আপোনাক হেল্প কৰক কন্টেক্ট কৰিব পাৰে আমাক এইটো নম্বৰ বিভিন্ন ধৰণৰ সহায়ৰ বাবে আমি এনে ধৰণৰ ইম্পৰ্টেন্ট কোৱেশ্যনবোৰ কম্পিটিটিভ এক্সামত হেল্প হ'ব দিম আৰু আপোনালোকে আমাৰ চেনেলটো চাই থাকক থ্যাংক্স কিপ লাইক কমেন্ট